নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছো আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ ডাঙৰ আপডেট এই মুহূৰ্তত বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আৰত কি আছে বাৰু ইচ্ছাকৃতভাৱে ধৰা দিছিল নেকি বিশাল ফুকনে এই সন্দৰ্ভত কিছু তথ্য আপোনালোকৰ বাবে লৈ আহিছো পোহৰলৈ আহিছে এতিয়া আন এটা চাঞ্চল্যকৰ কথা যে বিনিয়োগৰ নামত লুটা এই যি ধন এই ধন হৰলুকীৰ ফন্দি বিশালৰ নেকি বিনিয়োগৰ অচিলাৰে ধন লোৱা যি ধন হস্তগত কৰাৰ কৌশল সেয়া বিশালৰ বুলি পোহৰ লৈ আহিছে বিশালৰ এই কৌশলৰ আঁৰত আছে এগৰাকী অভিনেত্ৰীৰ হাত গুৱাহাটী শীৰ্ষ আৰক্ষী বিষয়াৰে মন্ত্ৰণা অভিনেত্ৰীগৰাকীৰ অভিনেত্ৰীৰ মন্ত্ৰণাতে বিশালক গ্ৰেপ্তাৰৰ নিৰ্দেশ শীৰ্ষ বিষয়াৰ আৰক্ষীৰ বুলি গম পোৱা গৈছে বা পোহৰ লৈ আহিছে চৰ্চাত আছে তেনে কিছু কথা অভিনেত্ৰীৰে গোপন আলোচনাৰ পিছতে বিশালক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ শীৰ্ষ আৰক্ষী বিষয়াৰ নিৰ্দেশত বিশালক গ্ৰেপ্তাৰ কৰিছে বিনিয়োগৰ নামত বিশালে লুটিছে 2,000 কোটি টকা গ্ৰেপ্তাৰৰ পিছত বিশালৰ বিৰুদ্ধে ডিব্ৰুগড় আৰক্ষীৰ কিন্তু তদন্তত আৰক্ষীয়ে সামৰিছে মাত্ৰ এটা দিশ বেআইনীভাৱে সংগ্ৰহ কৰা ধনৰ তদন্ত কৰিছে আৰক্ষীয়ে কিন্তু বিনিয়োগকাৰীক ধন উভতাই দিয়া বিষয়ত নীৰৱ আৰক্ষী বিশালৰ অগাধ সম্পত্তি জব্দ কৰিবনে আৰক্ষীয়ে বিশালৰ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীৰ উভতাই দিবনে টকা এই বিষয়ত উত্তৰ নাই কিন্তু ডিব্ৰুগড় আৰক্ষীৰ হাতত এগৰাকী অভিনেত্ৰীৰ হাত থকা বুলি কোৱা হৈছে বিশালৰ এই যি কৌশলৰ আঁৰত এগৰাকী অভিনেত্ৰীৰ হাত আছে গুৱাহাটী শীৰ্ষ আৰক্ষী বিষয়াৰে মন্ত্ৰণা অভিনেত্ৰীগৰাকীৰ অভিনেত্ৰীৰ মন্ত্ৰণাতে বিশালক গ্ৰেপ্তাৰৰ নিৰ্দেশ আৰক্ষীয়ে বা শীৰ্ষ আৰক্ষীৰ পৰা আহিল বুলি গম পোৱা গৈছে অভিনেত্ৰীৰে গোপন আলোচনাৰ পিছতে বিশালক গ্ৰেপ্তাৰ গুৱাহাটী শীৰ্ষ আৰক্ষী বিষয়াৰ নিৰ্দেশতে বিশালক গ্ৰেপ্তাৰ কৰা হৈছে বিনিয়োগৰ নামত বিশালে লুটিছে 2,000 কোটি টকা এবাৰ কল্পনা কৰি চাওক গ্ৰেপ্তাৰৰ পিছত বিশালৰ বিৰুদ্ধে ডিব্ৰুগড় আৰক্ষীৰ গোচৰ দিয়া হৈছে বিশালৰ অগাধ সম্পত্তি জব্দ কৰিবলৈ পাৰিবনে আৰক্ষীয়ে ডাঙৰ প্ৰশ্ন বিশালৰ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীৰ উভতাই দিব পাৰিবনে ধনখিনি এই বিষয়ত উত্তৰ নাই কিন্তু ডিব্ৰুগড় আৰক্ষীৰ হাতত শেহতীয়াকৈ 3টাকৈ কৌশল লৈছে বিশালে কৌশল এক আমি এই কৌশলকেইটাৰ কথা আপোনালোকক ক'ম কৌশল নম্বৰ এক 1 ছেপ্টেম্বৰত ধন উভতাই দিয়াৰ প্ৰতিশ্ৰুতি কেইবামাহো ধন নিদিয়াৰ পিছত এই ঘোষণা কৰিলে বিশালে কৌশল দুই ঘনাই ইনষ্টাগ্ৰাম আৰু ফেচবুকত বিশালে স্পষ্টীকৰণ দিছিলে বিতৰ্কৰ বাবে সংবাদ মাধ্যমক দোষাৰোপ কৰিছিলে বিশালে কৌশল তিনি তিনি নম্বৰ কৌশলটো এই ধৰণৰ যে গ্ৰেপ্তাৰৰ নাটক ৰচনা বিশালৰ বিনিয়োগকাৰীৰ ৰোষত পৰাৰ পূৰ্বে আৰক্ষীৰ আশ্ৰয়ত বিশালৰ 2,000 কোটি টকা হস্তগত কৰাৰ কৌশল বিশালৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ ডিজিপিক স্পষ্টকৈ কোৱা হৈছে নিৰ্দেশনা দিয়া হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে থানাই থানাই গোচৰ ৰুজু কৰা হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলিছে তীব্ৰতৰ ৰূপত আৰু ট্ৰেডিং প্ৰবঞ্চকৰ হৈ যিসকলে প্ৰচাৰ চলাইছিলে তেনেলোকো এতিয়া জালত পৰা পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে বাল্য বিবাহৰ পিছত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে ৰাজ্যজোৰা এই অভিযান আৰম্ভ হৈ গৈছে ইতিমধ্যে ৰাজ্যজুৰি ট্ৰেডিং প্ৰবঞ্চকক কি গোচৰ আছে পৰীক্ষা কৰাৰ নিৰ্দেশনা আৰক্ষীক দিয়া হৈছে মুখ্যমন্ত্ৰীয়ে নিজেই এই বিষয়টো গুৰুত্ব সহকাৰে লৈ আৰক্ষীক নিৰ্দেশনা দিছে প্ৰয়োজনবোধে গোচৰ ৰুজু কৰি হলেও ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা স্পষ্টকৈ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় সদৰ থানাত 4 ঘণ্টা জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক বিশাল ফুকনক কিন্তু তাৰ লগতে এই মুহূৰ্তৰ ডাঙৰ এটা খবৰ হৈছে যে মুখ্যমন্ত্ৰী কঠোৰ হৈছে মুখ্যমন্ত্ৰীয়ে এফালে মুখ্যমন্ত্ৰীয়ে কেইটামান সমাজৰ ব্যাধি একেবাৰে শেষ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ বাৰ্তা দিছে অভিযান চলিছে যিধৰণে বাল্য বিবাহৰ যদি কথা ক'ব পৰা যায় বাল্য বিবাহৰ পিছত কিন্তু এতিয়া এই যি অনলাইন ট্ৰেডিঙৰ নামত শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰাই দিম এই ধৰণে আচলতে একাংশৰ ধন হৰলুকি কৰিছিলে এই প্ৰবঞ্চক চক্ৰ এই প্ৰবঞ্চক বহু আছে ঠায়ে ঠায়ে সেই প্ৰবঞ্চক বহু আছে বুলি গম পোৱা গৈছে আৰু ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে এই অভিযান চলিছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক এই বিষয়ে স্পষ্টকৈ নিৰ্দেশনা দিছে যে লওক পদক্ষেপ ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাওক আৰু এতিয়া ইতিমধ্যে জি পি সিঙৰ নিৰ্দেশত ডিজিপিৰ নিৰ্দেশত আৰম্ভ হৈ গৈছে ৰাজ্যজুৰি অভিযান মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে থানাই থানাই গোচৰ ৰুজু কৰা হৈছে এই সন্দৰ্ভত সবিশেষ আপডেট আৰু কিছু আছে আমি সেয়া আপোনালোকৰ বাবে লৈ আহিছো এক ৰিপৰ্ট আগবঢ়াম আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এক বিশেষ নির্দেশনা প্রদান করেছে আরক্ষী সঞ্চালক প্রধানক নির্দেশনা দিছে যে রাজ্যের বিভিন্ন প্রান্ত যেনে ধরনের অনলাইন ট্রেডিংয়ের নামত সর্বসাধারণ লোক আর বিভিন্ন পক্ষ বিভিন্ন পক্ষের লোকের যে ধরনের ঠক প্রবঞ্চনে কোটি কোটি টাকা লুণ্ঠন করেছিল সেই সকল অনলাইন এপ বা ট্রেডিং করা অনলাইন ট্রেডিং করা লোকের বিরুদ্ধে যে অভিযোগ পাইছিল সেইখিনি ক্ষেত্রে কঠোর হওয়ার নির্দেশনা প্রদান করা হয়েছে আরক্ষী সঞ্চালক প্রধান আর সেই নির্দেশনা পার পাছতে যা নিশার বিশেষ তৎপর হয়ে পড়েছে আরক্ষী আর ইতিমধ্যে কেবল ডিব্রুগড়তে নয় গুয়াহাটিতো একটা গোচর রুজু করা হয়েছে তার ঠিক একদরে ধুবুরীতো একটা গোচর রুজু করা হয়েছে মুঠতে এই মুহূর্তলৈকে পাঁচগী ডিব্রুগড়ত দুগী গুয়াহাটিত এগারী আর ধুবুরীত দুগী মুঠ পাঁচগী লোক এই মুহূর্তলৈকে ট্রেডিংয়ের জড়িয়ে কোটি কোটি টাকা লুণ্ঠন চলা এই সকল প্রবঞ্চকর বিরুদ্ধে অভিযান আরম্ভ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যের বিভিন্ন প্রান্ততে এই সকল ঠক প্রবঞ্চকে অনলাইন এপর জড়িয়ে যক প্রবঞ্চনা করে কোটি কোটি টাকা লুণ্ঠন করেছিল সেই সকলের বিরুদ্ধে ব্যবস্থা লোক নির্দেশনা দিয়ার পাছতেই এটা আরক্ষী তৎপর হয়ে পড়েছে মুঠতে বাল্য বিবাহ বিরোধী যে অভিযান আরক্ষীক নির্দেশ দিয়ে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় চলাইছিল ঠিক একদরে অনলাইন ট্রেডিংয়ের জড়িয়ে বা স্টকর স্টক মার্কেটিংয়ের জড়িয়ে যখন সর্বসাধারণ বা সরকারি বিষয়া শীর্ষ আমোলা বিষয়া বিভিন্ন পক্ষক টুপি দিয়ে প্রবঞ্চনা করে লুণ্ঠনরা চলাইছিল সেই সকলের বিরুদ্ধে এটা আরক্ষী তদন্ত অব্যাহত রাখিছে গোচর রুজু ইতিমধ্যে আরম্ভ করেছে ডিব্রুগড়ত দুগীকে গ্রেপ্তার করেছে বিশাল ফুকন আর ম্যানেজারগীক ইতিমধ্যে গ্রেপ্তার করেছে এগারী অভিনেত্রী এটি এই মুহূর্তে পলাতক অবস্থা আছে সহযোগী সকল এই মুহূর্তে আর দুগী পলাতক অবস্থা আছে আর দিসপুর থানাতে যদি গোচর রুজু হয়েছিল এগারী অনলাইন ট্রেডার সেইগীক ইতিমধ্যে গ্রেপ্তার করেছে আর এনে ধরনের অভিযান গুয়াহাটিতো চলি আছে ঠিক আছে ধুবুরীত ইতিমধ্যে একটা গোচর রুজু হয়েছে আর আর ইতিমধ্যে গোটে সবিশেষ আপনি ইতিমধ্যে গম পাইছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকায় জানাইছে ইতিমধ্যে কি ধরনে এটা আরক্ষীর অভিযান আরম্ভ হয়ে গেছে ইফালে ডিব্রুগড় সদর থানা চারি ঘন্টা জেরার অন্তত আরক্ষীয় গ্রেপ্তার করলে যেহেতু মহাপ্রবঞ্চক বিশাল ফুকনক আরক্ষীয় গ্রেপ্তার করেছে বিশালর ম্যানেজার বিপ্লব হাজরিকা বিশালর ঘরের দিরহাম উদ্ধার করেছে ছটাক আইফোন জব্দ করেছে আরক্ষীয় সোমবারে প্রায় 14 ঘন্টা ধরে ডিব্রুগড় প্রবাঞ্চলি এপার্টমেন্টত আরক্ষীয় জেরা করেছিলে তাত অভিযান চলাইছিলে আর জেরা বা সোধা পোছা হয়েছিল তারপর বহু দীঘলিয়া জেরার অন্তত গ্রেপ্তার করেছে বিশালক অভিযানের সময়ত আরক্ষীয় বহুখিনি আপত্তিজনক নথিপত্র জব্দ করেছে স্টক মার্কেটত বিনিয়োগের নামত বহুতরে শ কোটি টাকা আত্মসাত করেছিল মাত্র 22 বছরীয় বিশালে ডিব্রুগড়ের বিভিন্ন ঠাইত মাটি ক্রয় করেছিল বিশালে 60 দিনত 30% লাভাংশ দিয়ার প্রতিশ্রুতিরে বিশালে নোটারী যোগে আনকি চুক্তি করে লৈছিল ব্যক্তিগত একাউন্টত তেনেকৈ টাকা জমা করেছিল কোটি কোটি টাকা কোটির ঘর টাকা আসলতে পিছলে বিনিয়োগকারীর টকার চারিটা কোম্পানি খুলি লৈছিল প্রবঞ্চক বিশালে তারে এটা কোম্পানি হয়েছে পার্সেলিয়া ফার্মাসিউটিক্যাল কোম্পানি ইমানেই নহয় বিশাল ফুকনের আছে নিজা প্রডাকশন হাউস পর্যন্ত ওয়েব সিরিজ আর ছবি নির্মাণতো তাত টাকা লগাইছিল বা বিনিয়োগ করেছিল ধন স্কাই ডাইভিং করে ভাল পায় সঘনে সেই চখ পূরাবলে ডুবাইলে গৈছিল বহুচর্চিত এগারী নৃত্যশিল্পীর জয়পুর ডেস্টিনেশন ওয়েডিংয়ের গোটে খরচখিনি বহন করেছিল বিশালে তার কিছুদিন পিছতে ডুবাইয়ের বুর্জ খালিফালে গৈছিল এখন সিনেমার চুক্তিবদ্ধ করবর আর সেই ছবিখনের অভিনেতা অভিনেত্রী অহা যাওয়া খরচ বা তাত থকা খাওয়া খরচ গোটেখিনি আসলতে বহন করেছিল 22 বছরীয় বিশালে কেবল ইমানেই নহয় বুর্জ খালিফা 9 লাখ টকীয় কোঠাত রাখিছিল এগারী নৃত্যশিল্পী তথা অভিনেত্রীক মিলাখী জীবন কটাই ভালপা বিশালর চখ নতুন নতুন গাড়ি কিনা স্কাই ডাইভিং করা দুবছর পূর্বে বিশালে নিজের মাতৃ 35 লাখ টকীয় বিলাসী বাহন উপহার দিছিল কালি মই হাইও সিজ কৰোঁতে উইটনেস আছিল স্যার লিজ কর আছে বহুত দীঘল স্যার ফোন চোন কিনা ডকুমেন্টস চকুমেন্ট আর বাহির যে কারেন্সি পাইছিল এইবুলে স্যার কারেন্সি খিনি বেশি নয় ফোন দেখে তিনটা মান ফোন আসলে আলঙ্কা নাই পাইছিল আছে স্যার কিনা ডকুমেন্টস পাইছিল অল্প কারেন্সি কারেন্সি ডুবাই কিনা ডুবাই থাইল্যান্ড এনেকুৱা আপনি বহুদিন ধরে আপনি তাতে কর্মরত বিশাল ফুকনক বিচারি কোনোবা মানুষ তালে আহিছিল নাকি আপনি তলতে যেহেতু থাকে নিরাপত্তা কেতিয়াবা কেতিয়াবা আহে
আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, সুমি বৰাক বিচাৰি তৎপৰ হৈ পৰিছে ডিব্ৰুগড় আৰক্ষী। মহানগৰ আৰক্ষীক WT মেছেজ। ডিব্ৰুগড় আৰক্ষীৰ সুমি বৰাৰ বিৰুদ্ধে অভিযানত সহযোগিতা বিচাৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। গুৱাহাটীৰ বেলতলাত সুমি বৰা আত্মগোপন কৰি থকাৰ সন্দেহ হৈছে আৰু এই বিশেষ বাৰ্তা পোৱাৰ পিছতে মহানগৰ আৰক্ষীৰ অভিযান আৰম্ভ হৈছে। ডিব্ৰুগড় আৰক্ষীয়ে যিহেতু মহানগৰ আৰক্ষীৰ সহায় বিচাৰিছে, তাৰ পিছতে আৰক্ষীৰ অভিযান আৰম্ভ হৈছে। সুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ ঘোঁৰামৰাত থকা যিটো ঘৰ, তাত অভিযান চলিছে। আনন্দ নগৰৰ হাউচ নম্বৰ 21ত আৰক্ষীৰ অভিযান। অভিযানৰ সময়ত ঘৰত নাছিল সুমিসহ স্বামী তাৰ্কিক বৰা। পোনপটীয়াকৈ এই মুহূৰ্তত ডিব্ৰুগড়ৰ পৰা আমাৰ দুগৰাকী সতীৰ্থ সংযুক্ত হৈছে, জেছিম আহমেদ আৰু উপাসনা বৰুৱা। জেছিম, শেহতীয়াকৈ সুমি বৰাক বিচাৰি আৰক্ষীৰ তৎপৰতা বাঢ়িছে, ডিব্ৰুগড় আৰক্ষীয়ে মহানগৰ আৰক্ষীৰ সহায় বিচাৰিছে। হয়, নিশ্চয় ক'ব লাগিব, যেতিয়া নামটো সাঙুৰ খালে তেতিয়াৰ পৰাই আচলতে সুমিৰ পৰাৰ ওপৰত চোকা নজৰ ৰাখিছে ডিব্ৰুগড় আৰক্ষী। আৰু গোটেই প্ৰক্ৰিয়াটো, তদন্ত প্ৰক্ৰিয়া যদি আগবাঢ়িব আছে, এই বিনিয়োগৰ ধন ক'ৰ পৰা ক'ৰ পৰা কেনেকৈ ক'লৈ গ'ল, এই তথ্যসমূহ যদি লাগে, সুমি বৰাৰ যি ডেষ্টিনেশ্যন ৱেডিং আছিলে ইত্যাদি যিবোৰ প্ৰচাৰ হৈছিলে, সেই প্ৰচাৰবোৰ সমগ্ৰ দৃশ্যপট চাই আৰক্ষীয়ে সুমি বৰালৈ এই যি তদন্ত প্ৰক্ৰিয়াত আছে সুমি বৰাক আনিব লাগিব বুলি আৰক্ষীয়ে আচলতে স্থিৰ কৰিছে। আৰু তাৰ পাছতে সুমি বৰাক বিচাৰি এতিয়া তৎপৰ আৰক্ষী, কাৰণ সুমি বৰাৰ ফোনটো অফ আছে। আমি সুমি বৰাৰ পিতৃৰ সৈতে ডিব্ৰুগড়ৰ যি বাণীপুৰত সুমি বৰা গৃহ আছে, কিছু সময় পূৰ্বে সেই আমি পিতৃক লগ পাইছিলোঁ। পিতৃয়ে এক্সক্লুচিভ সাক্ষাৎকাৰ আমাৰ News18ত লাইভ যোগে প্ৰচাৰ হৈছিলে আৰু পিতৃয়ে কৈছিলে যে আজিৰ পৰা প্ৰায় 14-15 দিন আগতে সুমি বৰাৰ লগত যোগাযোগ হৈছিলে। সুমি বৰা মাজে মাজে আহে, তেওঁ সুমি বৰা বৰ্তমান গুৱাহাটীত বিয়া দিছে বাবে গুৱাহাটীত থাকে। সুমি বৰাৰ সৈতে যোগাযোগ হৈছে আৰু পিতৃৰ যি আমাৰ আমি যেতিয়া ভাৰ্চন লৈছিলোঁ পিতৃৰ, সেই সময়তে আৰক্ষীও গৈ উপস্থিত হৈছিলে। ইতিমধ্যে আৰক্ষীয়ে যোৱা নিশাও সুমি বৰা গৃহত অভিযান চলাইছিলে আৰু অভিযান চলাই যি সুমি বৰাৰ ভাতৃৰ যি পাৰ্চেলিয়া যি মেডিচিন কোম্পানী আছে তাৰ কিছু ঔষধ পাতি ইত্যাদি থোৱা আছে সুমি বৰাৰ গৃহৰ ওপৰত পিতৃয়ে কৈছে আৰু সেই ঔষধ পাতিও আৰক্ষীয়ে চাই গৈছিল। আৰু আচলতে এই অভিযান অব্যাহত ৰাখিছে আৰু স্পষ্টকৈ এতিয়া গম পোৱা গৈছে যে আৰক্ষীয়ে আচলতে এই অভিযান জোৰদাৰ গতিত চলাব। উপাসনা, আপোনাৰ হাতত কি আপডেট আছে? হয় গীতাশ্ৰী, নিশ্চয়কৈ মই যদি ডিব্ৰুগড় আৰক্ষী চকীত উপস্থিত আছোঁ আৰু ইতিমধ্যে কিছু সময় পূৰ্বে যি আচলতে বিশাল ফুকনৰ যি মেনেজাৰ বিপ্লৱ হাজৰিকা, তেখেতক ইতিমধ্যে আৰক্ষী চকীৰ পৰা লৈ যোৱা হৈছে। জানিব পৰা গৈছে আৰক্ষীয়ে এতিয়া বিপ্লৱ হাজৰিকাক লগত লৈ ঠায়ে ঠায়ে ডিব্ৰুগড় অভিযান চলাব, সেয়া এটা প্ৰশ্ন জানিব পৰা গৈছে গীতাশ্ৰী। কিন্তু এটা কথা ক'ব লাগিব গীতাশ্ৰী, সকলোতকৈ ডাঙৰ প্ৰশ্ন হৈছে এতিয়া বৰ্তমান সুমি বৰা ক'ত, যিহেতু সুমি বৰা নিজকে আত্মগোপন কৰি ৰাখিছে নেকি, কিয়নো ঠায়ে ঠায়ে আৰক্ষী তালাচী লৈ আছে। সুমি বৰা ইমান দেৰি কিয় আচলতে আৰক্ষীৰ আগত আহি নিজৰ ভাষ্য প্ৰকাশ কৰা নাই? সমান্তৰালকৈ যদি আপুনি চাই গীতশ্ৰী, আন এটা প্ৰশ্ন উঠিছে, সুমি বৰাৰ যি ককায়েক আৰু বৌয়েক যি বিশাল ফুকনৰ লগত মিলি আচলতে যি মেডিকেলৰ এটা যি তেওঁলোকে কোম্পানী এটা চলাইছিলে, তাত যিহেতু এতিয়া বৰ্তমান সুমি বৰাৰ ককায়েক বৌয়েকৰ নাম সাঙুৰ খাইছে, তেওঁলোকো কিন্তু এতিয়া দেখা পোৱা গৈছে যে সংবাদ মাধ্যমৰ আগত আহি কোনো ভাষ্য ৰখা নাই বা আৰক্ষীৰ আগতো আহি নিজৰ ভাষ্য ৰখা নাই। তেওঁলোকো কিন্তু আচলতে আত্মগ্ৰহ গোপন কৰি পোৱা যোৱা নাই, কিন্তু অভিযোগ আচলতে উঠি আছে। বিদায় লৈছো আপোনালোক দুয়োগৰাকীৰে পৰা, ধন্যবাদ। ইয়াৰ সৈতে বিদায় ল'ম, নমস্কাৰ।
আরে ভাই এনে নাম্বার।